নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটি খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু ঠাণ্ডাৰ দিনত এই মাছৰ জুতিটো এবাৰ আপোনালোকে নিশ্চয় লৈ চাব। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। ৰেচিপিটোৰ বাবে লাগিব ধনিয়া পাত এমুঠি, নহৰু, আদা এইখিনি প্ৰথমতে পেষ্ট বনাই ল'ব আৰু বিলাহীখিনি চপাৰত চপ কৰি ল'ব। পিঁয়াজ মিহি মিহিকৈ কাটি ল'ব। মাছকেই পিছত নিমখ হালধি সানি ল'ব আৰু তাৰপিছত গৰম তেলত ৰঙচুৱাকৈ ইলুটি সিলুটি কৰি ভাজি উঠাই ৰাখিব লাগিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। সেই মাছ ভজা তেলতে মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু জলকীয়া 3টা দি দিব আৰু এতিয়া চপাৰত চপ কৰি লোৱা বিলাহীখিনি দি বিলাহীখিনিৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব আৰু তাৰপিছত বনাই লোৱা ধনিয়া, আদা আৰু নহৰুৰ পেষ্টখিনি দি খুব ভালকৈ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি জোখমতে পানী দি উতলিব দিব আৰু ভালকৈ উতল আহিলত ভাজি ৰখা মাছকেই পিচ দি দিব আৰু সোৱাদমতে নিমখখিনি দিব। বেলেগ একো মছলাই ব্যৱহাৰ কৰিব নালাগে। ইমানেই টেষ্টি হয় মাছৰ ৰেচিপিটো। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু ভালকৈ উতল অহাৰ পিছত গেছৰ জুই নুমুৱাই ৰাখিব আৰু নমাই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।